হেল্ল' ফ্ৰেণ্ডছ, মই তফাজুল। আপোনালোকে চাই আছে আমাৰ চেনেল টেটছ টেক। আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'লৈ। যিকোনো চৰকাৰী সুবিধা লাভ কৰিবলৈ হ'লে আপোনাক ৰেচন কাৰ্ডখনৰ বহুতেই প্ৰয়োজন হয়। যদি আপোনাৰ ৰেচন কাৰ্ড নাই তেন্তে নতুন ৰেচন কাৰ্ডৰ লিষ্টত আপোনাৰ নাম আহিছেনে নাই এই ভিডিঅ'টোৰ জৰিয়তে মই সম্পূৰ্ণ প্ৰচেছ দেখুৱাই দিম। আপুনি নিজৰ মোবাইলত চেক কৰি ল'ব পাৰিব। ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাব। আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপুনি আপোনাৰ মোবাইলৰ যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব আৰু তাত চাৰ্চ কৰিব ৰেচন কাৰ্ড এছাম। ৰেচন কাৰ্ড এছাম লিখি আপুনি এইটো চাৰ্চ কৰি দিব। চাৰ্চ কৰাৰ পিছত এই পেজখন খোল খাব। এতিয়া অলপ তলফালে আহিব আৰু ইয়াত লিখা আছে NFSA ৰিপৰ্টছ গোৱালপাৰা ডিষ্ট্ৰিক্ট ফুড এণ্ড চিভিল ছাপ্লাইজ। ইয়াত ক্লিক কৰি দিব। ইয়াত গোৱালপাৰা লিখা আছে, কিন্তু মই আপোনাক দেখুৱাই দিম কেনেকৈ আপুনি অসমৰ সকলো মানুহে ইয়াত লিষ্টত নাম চাব পাৰিব। আপুনি কোনো ধৰণৰ টেনশ্যন ল'ব নালাগে, কোনো প্ৰব্লেম নাই। ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এই পেজখন খোল খাব। ইয়াতে স্ক্ৰল ডাউন কৰিব আৰু ইয়াত যিটো 9 নম্বৰ লাইন দেখা পাইছে ভিলেজ ৱাইজ ৰেচন কাৰ্ড উইথ ফেমিলি মেম্বাৰ্ছ ডিটেইলছ, তাত ক্লিক কৰি দিব। ক্লিক কৰোঁতে অকণমান জুম কৰি ক্লিক কৰিব, তেতিয়া প্ৰব্লেম নহয়, বেলেগত ক্লিক কৰা নাযায়। এতিয়া অকণমান জুম কৰি দিছোঁ। ইয়াত চিলেক্ট ষ্টেট আছে, ষ্টেটটো চিলেক্ট কৰাই আছে, আপোনাৰ চিলেক্ট কৰাই থাকিব। তাৰপিছত আহিছে চিলেক্ট ডিষ্ট্ৰিক্ট। ডিষ্ট্ৰিক্টটো ইয়াত এৰত ক্লিক কৰি চিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্টটো চিলেক্ট হোৱাৰ পিছত আপোনাৰ ইয়াত আছে চিলেক্ট চাব ডিভিশ্যন। এইটো আপুনি চিলেক্ট কৰি ল'ব, এৰত ক্লিক কৰিব। ক্লিক কৰি আপুনি এইটো আপোনাৰ মতে চিলেক্ট কৰি ল'ব। তাৰপিছত আছে চিলেক্ট চাৰ্কল। এই চিলেক্ট চাৰ্কলটো এনেকৈ ইয়াত চিলেক্ট কৰি ল'ব। এতিয়া আহিছে আপোনাৰ চিলেক্ট ভিলেজ। আপোনাৰ গাঁওখনৰ নাম ইয়াত চিলেক্ট কৰি ল'ব। সকলোখিনি চিলেক্ট হোৱাৰ পিছত আপুনি চাইডত দেখিবলৈ পাইছে ভিউ ৰিপৰ্ট লিখা আছে। য'ত ভিউ ৰিপৰ্ট লিখা আছে তাত ক্লিক কৰি দিব আৰু এনেকৈ এখন পেজ খোল খাব। ইয়াত গোটেই এড্ৰেছটো থাকিব যি মানে চিলেক্ট কৰিছিলে। আৰু প্ৰথমতে আপুনি ইয়াত চাই ল'ব পাৰিব। ইয়াত পেজ 5খন পেজ আহিছে। আপোনাৰ গাঁও হিচাপত ইয়াত পেজ আহিব। ইয়াত এনেকৈ চাই চিলেক্ট কৰি ল'ব পাৰিব। তাৰপিছত ইয়াত আপুনি চাৰ্চ কৰি ল'ব পাৰিব আৰু প্ৰথমতে আপুনি ইয়াত এনেকৈ চাই ল'ব আপোনাৰ নামটো আহিছেনে অহা নাই। আৰু এই ফাইলটো, এই পেজখন আপুনি PDF আকাৰে ডাউনলোড কৰিবলৈ হ'লে আপুনি কৰিব লাগিব, প্ৰথমতে এই ওপৰত থকা এই চিম্বলটো দেখিবলৈ পাইছে, দেখুৱাই দিছোঁ। এই চিম্বলত ক্লিক কৰি ল'ব। চিম্বলত ক্লিক কৰাৰ পিছত ইয়াত 3 নম্বৰত আছে PDF লিখা আছে, PDFত ক্লিক কৰি দিব। আৰু লগে লগে ইয়াত ডাউনলোড অপশ্যন এটা আহি গৈছে। এই ডাউনলোড অপশ্যন আপুনি ক্লিক কৰি দিব। ইয়াত যিকোনো এটা চিলেক্ট কৰিব, এইটো আপোনাৰ ডাউনলোড হৈ গ'ল। আপুনি ইয়াত ভালদৰে এনেকৈ চাব পাৰিব আপোনাৰ নামটো আহিছে নে অহা নাই, এইটো চাই ল'ব পাৰিব। ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিবৰ লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই। জয় আই অসম।